অসম বিধানসভাৰ এষ্টিমেট কমিটিৰ এটি দল আচলতে বৰ্তমান আহি বেবেজীয়া ডিম' বাংথা পঞ্চায়তত উপস্থিত হৈছে আমি ইয়াতে উপস্থিত আছোঁ বিধায়ক প্ৰশান্ত ফুকনৰ নেতৃত্বত যি দল আহিছে ইতিমধ্যে পি এম আই ঘৰ যিসমূহ আৱাস ঘৃহ সেই আৱাস ঘৃহ তেওঁলোকে পৰিদৰ্শন কৰিছে মই পোনে পোনে সেই যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালোঁ এষ্টিমেট কমিটীৰ অধ্যক্ষ প্ৰশান্ত ফুকন ডাঙৰীয়া আছে তেওঁলোক পোনে পোনে কথা পাতিলোঁ যিটো ঘৰ সেই ঘৰটো আজি ইয়াত আমি চালোঁ আৰু এনেকৈ কৰি আমি বহুত দিনত চাইছোঁ এতিয়া আমি অংগনবাদী চেণ্টাৰবিলাকে চাইছোঁ পি এন আৰ ডি ডিপাৰ্টমেণ্টে অংগনবাদী পুৰণা চেণ্টাৰ যিবিলাক বনাইছে সেইবিলাকো আমি চাইছোঁ ৰাস্তা চাইছোঁ ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট প্ৰায় আমি বাৰ তেৰটা ডিপাৰ্টমেণ্ট আজি গোটেই দিনটোত আমি পৰ্যবেক্ষণ কৰিম তাৰপিছত আমি গধূলি মিটিং কৰি আমি ইয়াত এটা ওপৰত ৰিপৰ্ট দিম এই ৰিপৰ্টটো আপোনালোকৰ আগত আমি ক'ব নোৱাৰোঁ আমি এচেম্বলিত এইটো লে কৰিম এচেম্বলিত প্ৰতিবেদন হিচাপে ইয়াত ওলাব আমি ক'ৰবাত কিবা দুটা এটা যদি ভুলো দেখিছোঁ কি কৰিছোঁ সেইটো আমি প্ৰতিবেদন আকাৰত দিম কিন্তু এজ এ হ'ল যিটো পিকচাৰ আমি যি যিটো ট্ৰেণ্ড সেই ট্ৰেণ্ডটো যথেষ্ট ভাল কাম কৰাৰ এটা পৰিৱেশ চবেই গঢ়ি তুলিছে আৰু ইয়াতো এটা যথেষ্টখিনি ভাল হৈছে আজি কোন কোন ডিপাৰ্টমেণ্টত চব গোটেইকেইটা ডিপাৰ্টমেণ্ট যিমান ডিপাৰ্টমেণ্ট আছে আণ্ডাৰ দি গভমেণ্ট অফ আছাম চব ডিপাৰ্টমেণ্টত আমি চব কাম চাব পাৰোঁ এষ্টিমেট কমিটিৰ এইটো এটা এফ টি আৰ আছে আমি যিখিনি বস্তু আমি চাব লাগে বুলি ভাবোঁ যিখিনি ডিপাৰ্টমেণ্টৰ লগত আলোচনা কৰি কথা কয় সেইখিনি আমি চোৱাৰ ব্যৱস্থা কৰিছোঁ আৰু আমি গধূলিলৈকে এইখিনি চাই তাৰপাছত উপায়ুক্ত মহোদয়ৰ লগত চি অ' জিলা পৰিষদৰ লগত আমি বহি এটা সুন্দৰ পৰিৱেশত আমি গোটেই কথাটো আলোচনা কৰিম আমাৰ ফালৰ পৰা এডভাইচ থাকিব সেইবোৰ মিনিট চাব সেইখিনি আমি নি প্ৰতিবেদন আকাৰত বিধানসভা মজিয়াত নেক্সট আগন্তুক যি আমাৰ বিধানসভা নিৰ্বাচন হ'ব তেতিয়া আমি তাত প্লেচ কৰিম বৰ্তমান আপোনালোকে ৰহা সমষ্টিত আছে ৰহা সমষ্টিত ক'ত ক'ত আচলতে ৰহা সমষ্টি বুলি আমি নাচাওঁ আমি এই ডিপাৰ্টমেণ্টবিলাক চাই য'ত য'ত আছে য'ত য'ত আমি চাব খোজোঁ তেখেতসকলে আমাক লিষ্টখন দি দিয়ে আমি ৰেণ্ডম চাওঁ গোটেইবিলাকতো চাব নোৱাৰোঁ আমি নিজৰ ইচ্ছাই যিখিনি আমি চাব খোজোঁ এই ঘৰটো চালোঁ আমি ক'ত ক'ত চাব লাগে তেনেকৈ চালে এইটো পঞ্চায়ত অফিচ চালোঁ ইয়াৰ আগতে আমি অংগনবাদী চেণ্টাৰ চালোঁ তাৰ আগতে অংগনবাদী চেণ্টাৰ পুৰণাবিলাক আকৌ ফিফটিন ফাইনেন্সত যে বনাইছে সেইটোও চালোঁ ওচৰতে খহনীয়া এটা হৈ আছিলে সেইটোও চালোঁ সেইবিলাক ওপৰত তেনেধৰণে আমি প্ৰতিবেদন দাখিল কৰিমীয়া সমস্যাও যথেষ্ট হৈছে কিন্তু তাৰ কোনো ব্যৱস্থা নহয় আপুনি যথেষ্ট হৈছে স্পেচিফিক কওক আপোনালোকে এইটো কথা যেতিয়া কৈছে তেতিয়াহ'লে আমাৰ ৰিপৰ্টতো আমি এটা ৰিপৰ্টত লিখি দিম যে এই যিহেতু আমি নিজে দেখা নাই স্বাক্ষৰে আজি আমাৰ মিডিয়াৰ জৰিয়তে যেতিয়া কৈছে খহনীয়া সেই বিষয়লৈ আমি মন্ত্ৰী মহোদয়ত অৱগত কৰাম আৰু তেখেতক ক'ম যে আপুনি তাৎক্ষণিকভাৱে আমাৰ কমিটিৰ ফালৰ পৰা ৰিকমেণ্ডেশ্যন থাকিব তাৎক্ষণিকভাৱে সেই খহনীয়া ব্যৱস্থাটো প্ৰতিৰোধৰ ব্যৱস্থা কৰোঁ হয় ধন্যবাদ এয়া আছিলে কমিটীৰ অধ্যক্ষ প্ৰশান্ত ফুকন ডাঙৰীয়া আৰু এগৰাকী সদস্য তথা বিধায়ক আমিনুল ডাঙৰীয়া আছে মই তেওঁৰ কথা কি ক'ব চেয়াৰমেন প্ৰশান্ত ফুকন ডাঙৰীয়াই তেখেতে কথাখিনি ক'লেই সেইখিনিয়েই কথা আৰু আমাৰ কথা হ'ল আমি প্ৰথম বৰহমপুৰ সমষ্টিত কেইটামান স্কীম চালোঁ তাৰপিছত নগাঁও সদৰ সমষ্টিত কেইকেইখনমান চোৱা হ'ল বৰ্তমান ৰহা সমষ্টিত আছোঁ ইয়াৰ পৰা গৈ আমাৰ যিটো পুৰণা ভটদ্ৰবা সমষ্টি আছে ভটদ্ৰৱা সমষ্টি বৰ্তমান ঢিং সমষ্টি তাতো চোৱা হ'ব তাৰপিছত আকৌ ৰূপহী চামগুৰি মানে এটা সমষ্টিত বহুত ডিপাৰ্টমেণ্টৰ কাম থাকে সব ধৰো চাব নোৱাৰি ৰেণ্ডমলি মুঠৰ ওপৰত আমি সমষ্টিকেইটা কভাৰ কৰাৰ কাৰণে ট্ৰাই কৰিম কি পাইছে এতিয়ালৈকে মোটামুটি কিছুমান কাম আমি সন্তোষজনক পালোঁ হয়তো দুই এটা কামত অলপ যদি আমি ত্ৰুটি বিচ্ৰুতি পাইছোঁ লগে লগে আমি এই বিভাগীয় বস যা আছে ডিস্ট্রিক্ট অফিসার বা লগে আমি কই একটু কারেকশন কালেকশন করলে আর সেইখানে আমার অ্যাসেম্বলি রিপোর্টার নোট করি গই আছে সেইখানে আমার রিপোর্ট যাব তারপর সেই রিপোর্ট অ্যাসেম্বলি লে করার পিছত তার প্রত্যেক বিভাগে এই লোকে চাব আর যাতে গোটিন এসপার এস্টিমেট আমার যে এস্টিমেট কমিটি সকল কাম এস্টিমেট মতে করব লাগে যাতে এস্টিমেট কত মানে ভায়োলেট ভাইলেট হয় বা এস্টিমেট যে আছে তাতকৈ ক'ৰবাত যদি দুৰ্বল কৰে কামটো বা যদি এষ্টিমেট মতে যদি নকৰে সেইখিনি আমি চাম যদি এষ্টিমেট মতে কৰিছে চৰকাৰী নন্টছ মতে তেতিয়া আমাৰ ক'ব লগা নাই যদি ক'ৰবাত কৰা নাই আমাৰ ৰিপ'ৰ্টত সেই সেইখিনি যাব আৰু যোৱাৰ পিছতে এইটো বিভাগে কিন্তু সেইটো এনচিয়'ৰ কৰিব যাতে এষ্টিমেট মতে সকলো কামবিলাক এই কথাটো স্মাৰ্ট মিটাৰটো আমি প্ৰথমৰ পৰাই বিৰোধ কৰি আছোঁ কাৰণ সমগ্ৰ অসমৰ পৰাই স্মাৰ্ট মিটাৰ যিসকলে ইউজ কৰিছে তেওঁলোকে মানে প্ৰায় নাইণ্টি নাইন পাৰ্চেণ্ট মানুহৰ কমপ্লেইন যে তেওঁলোকৰ আগৰ যিটো বিল আহিছিলে তাতকৈ বহু গুণ বেছি বিল আহি আছে আৰু এইটো মই আনকি আমাৰ নগাঁও জিলাৰো এছ ডি এম ডি জি এম বা আমাৰ এছ ডি তেওঁলোকৰ লগত মই আলোচনা কৰিলোঁ তেওঁলোক তেওঁলোকে এটা কথা স্বীকাৰ কৰিছে যে ক'ৰবাত যদি ভল্টেজ কম থাকে তেনেহ'লে তাত স্মাৰ্ট মিটাৰ স্মাৰ্ট মিটাৰখন যিহেতু ফৰ্চফুলি ঘূৰাব লগা হয় গতিকে সেই বিলটো এক্সেছকে আহে আৰু ভল্টেজ যদি চাফিচিয়েণ্ট থাকে তেনেহ'লে বিল কম আহে তেওঁলোকে এনেকৈ কৈছে যিয়ে নহওক তথাপিও যেতিয়ালৈকে টেকনিকেল প্ৰব্লেমখিনি দূৰ নহয় আৰু মিটাৰ এই ভল্টেজ কম থকা এৰিয়াত যদি বিলটো বেছিকৈ দেখুৱায় তেতিয়ালৈকে এইটো লগাব নালাগে বুলি আমাৰ দাবী কাৰণ কথা হ'ল ৰাইজে যাতে কোনোপধ্যেই অতিৰিক্ত মাচুল ভৰিব নালাগে আছে যিকেইজনৰ তাত নাম আহে বিজেপিৰ নেতাই শাসকীয় পক্ষৰেই তেওঁলোকৰে দুৰ্নীতিবিলাক আমি দেখিছোঁ বিভিন্ন দুৰ্নীতিটো লোকৰ বহুত নেতাৰ নাম কিন্তু সাঙুৰ খাইছে কিছুমান তদন্তও ভালকেই হোৱা নাই কিছুমান তদন্ত দেখিছোঁ কিছুদূৰ আগুৱাই যোৱাৰ পিছত যেতিয়া শাসকীয় দলৰ কোনোবা নেতাৰ নাম আহি যায় লগে লগে তদন্তটো নাইকিয়া তদন্ত নাইকিয়া হৈ যায় মানে ঠাণ্ডা হৈ যায় স্থবিৰ হৈ পৰে গতিকে এই কথাবিলাক আমি চৰকাৰক এটা কথাই ক'ম যে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য শসনশীলতা জিৰো জিৰো টলাৰেন্স এগেইনষ্ট কৰাপশ্যন এইটো খালী কেৱল চৰকাৰক এটা কথাই ক'ম যে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য শসনশীলতা জিৰো জিৰো টলাৰেঞ্চ এগেইনষ্ট কৰাপচন এইটো খালী কেৱল মুখত থাকিলেই নহ'ব আপোনালোকে এইটো কাৰ্যক্ষেত্ৰত দেখুৱাই দিয়ক আৰু অসমখনক দুৰ্নীতিমুক্ত এখন ৰাজ্য হিচাপে গঢ়ি দেখুৱাই দিয়ক তেতিয়াহে ৰাইজে আপোনালোকক আস্থা আৰু বিশ্বাসত ল'ব ধন্যবাদ ধন্যবাদ এয়া আছিলে এষ্টিমেট কমিটীৰ এগৰাকী সদস্য তথা বিধায়ক হিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম ইতিমধ্যে তেওঁলোকে নগাঁও জিলাৰ বিভিন্ন প্ৰান্তত আজি পৰ্যবেক্ষণ কৰিব আমি বৰ্তমান বেবেজীয়া ডিব্ৰু বাংথাই পঞ্চায়তৰ যি তেওঁলোকৰ এষ্টিমেট কমিটীৰ পৰ্যবেক্ষণ সেই পৰ্যবেক্ষণত আহি উপস্থিত হ'লোহি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ